খবৰ সকলোৰে নিশ্চয় ভালেই নহয়নে? আজি মই বনাবলৈ লৈছোঁ এমব্ৰইডাৰী কৰি ৰিং মানে আঙুঠি। আচলতে মই আগৰ ভিডিঅ' এটাত বনাইছিলোঁ এমব্ৰইডাৰী এটা নেক পিচ। তাৰ পাছত ভাবিলোঁ মই এইবাৰ ৰিং এটা বনাই চাওঁ, গতিকে তাৰ বাবে মই বস্তুখিনি এয়া লৈ ল'লোঁ। এটা ফ্ৰেম, এখন এমব্ৰইডাৰী কাপোৰ আৰু DMC গুলি আৰু এটা ৰিং, মানে ৰিঙৰ যিটো বেছ পায় সেইটো লৈ লৈছোঁ। এতিয়া আহকচোন, মই প্ৰথমে ডিজাইনকেইটা এনেকৈ এমব্ৰইডাৰী ফ্ৰেমটোত আঁকি ল'ম। মই এনেকৈ দুটা হাৰ্ট শ্বেপ বনাই লৈছোঁ। আপোনালোকে যেনেকুৱা ডিজাইন দিবলৈ মন যায় তেনেকৈ আঁকি ল'ব পাৰে। মই DMC গুলিটোৰ এনেকৈ তিনডলীয়াকৈ লৈ লৈছোঁ। এনেকৈ দেখিছেনে? DMC গুলিডালৰ পৰা এনেকৈ তিনডলীয়া কৰি আপোনালোকে উলিয়াই ল'ব। আপোনালোকে যদি তেনেকৈয়ে বনাব বিচাৰে তেনেকৈ বনাব। মই এনেকৈ তিনডলীয়া কৰি লৈছোঁ। তিনডলীয়া কৰিলে আচলতে মিহি হয়। এইটোত আপোনালোকে তিনডলীয়া নকৰিলেও হয়। মই এনেকৈ তিনডলীয়া কৰি লৈছোঁ। লৈ পেলাই এতিয়া মই এনেকৈ ফ্ৰেঞ্চ নট কৰি পেলাই ফ্ৰেঞ্চ নটটো মাৰি পেলাই মই এনেকৈ হাৰ্ট শ্বেপকেইটাত এমব্ৰইডাৰী কৰি যাম। আপোনালোক কোনোবাই যদি মোৰ চেনেলটোত আজি প্ৰথমবাৰৰ বাবে চাই আছে, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। লগতে ভিডিঅ'সমূহ কেনে পালে জনাবলৈ নাপাহৰিব। এতিয়া দেখিছেনে, মই এই ফ্ৰেঞ্চ নটকেইটা মাৰি মাৰি গৈ আছোঁ আৰু এই হাৰ্টটো এতিয়া কমপ্লিট হ'বলৈ গৈ আছে। এয়া কৰি কৰি দেখিছেনে, হাৰ্টটো ইমান এটা পাৰফেক্ট হোৱা নাই যদিও ঠিকে আছে। আপোনালোকে চাই যাওকচোন, মই এই হাৰ্ট শ্বেপটোৰ পৰা মই এতিয়া কেনেকৈনো এটা আঙুঠি বনাওঁ। এয়া দেখিছেনে, মই আৰু গোটেইকেইটা এনেকৈ ৰিংকেইটা মই এনেকৈ এমব্ৰইডাৰী কৰি ল'ম। তাৰপাছত আপোনালোকে ফাইনেল লুকছটো দেখা পাব। গতিকে ভিডিঅ'টো শেষলৈকে চাই যাব স্কিপ নকৰাকৈ। এয়া দেখিছেনে, মই এনেকৈ ডিজাইনকেইটা বনাই ল'লোঁ। তাৰপিছত এনেকৈ মই ইমান পাৰফেক্ট হোৱা নাই দেই, আপোনালোকে নাহাঁহিব আকৌ। মই হাৰ্ট শ্বেপ দিবলৈ গৈছিলোঁ, হাৰ্টটো ইমান এটা পাৰফেক্ট নহ'লে বাৰু, তথাপি মৰমেই লাগিছে দেই আঙুঠিটো।
এয়া চাওকচোন, এইটো হৈছে ছেকেণ্ডটো। এয়া দুটা ৰিং মোৰ ৰেডি হৈ গ'ল এমব্ৰইডাৰী। আৰু নেক্সট এইটো এটা বনাইছিলোঁ, আপোনালোকে কেনেকুৱা পাইছে জনাব দেই। এইটো হৈছে এটা নেক পিচ, মম লাগিছে আকৌ নহয়নে?